नमस्कार बंधुसकल पारिजात नार्सारी अहोमलै मय रीता मालाकारे आपनालोकक स्वागतम जानाइछो। बंधुसकल आजि आपनालोकक आमि पेलोनिया प्लास्टिक बटल बिलाक व्यवहार करि किदरे ताप प्रस्तुत करिब पारो ए बिषये सबिशेष जानाम। सकलोरे घरत विभिन्न कारण प्लास्टिकर बटल आहे, जेनेकै पानी बा विभिन्न खुआ पानीय जेने माजा बा मिठातेल रिफाइन आदिर लगत प्लास्टिक बटल आहे, आरो हे बटलबोर आमी बहु समय पेलाय दिउ आरो हेब्लाकर परा आबर्जनाव हय। गतिके आबर्जना नकरि हे बटलबोर आमी फुलर टाबत किदरे यूज करिब पारो ए बिषये सबिशेष जानाम। जानिबर बाबे आमार भिडियोटो सम्पूर्णकै साबो आरो साय जदि भाल लागे लाइक करिब, कमेन्ट करिब आरो आमार चेनेलटो सबस्क्राइब करिब। आसो बन्धुसकल एटा डाङर 2 लिटार पानीर बटल लैछो आरो ठीक ओ माजते तां आमी केसिरे काटि लैछो। जेहेतु एटा गरमर दिन आरो गरम दिनै प्राय बाहेले गलो बा आमार घरतो खाबोले पानी अना हय। তলফালৰ অংশটো আমি টাপ কৰিব পাৰিম। প্ৰথমতে আপোনালোকক ওপৰৰ অংশটো কি ধৰণে আমি টাবলৈ প্ৰস্তুত টাব মানে প্ৰস্তুত কৰিব পাৰো এ আপোনালোকক দেখুৱাই আছো। ওপৰ অংশটো কাটি তাত আমি মাটি বালি এনেকে মিক্স কৰি লোৱাখিনি সংমিশ্ৰণখিনি আমি ভৰাই দিম আৰু তাতে নবাজি ফুলৰ আনি দুটামান গুজি দিম। নবাজি ফুল বুলিয়ে নহয় আপোনালোকে হেঙিং কৰা অন্যান্য ফুলো আপুনি তাত ৰুব পাৰিব আৰু ই অতি সহজ হয়। কেতিয়াবা নবাজি ফুলৰ ঠানিবিলাক বা বিভিন্ন কালাৰ থাকে সেইবোৰ আমাৰ ঠাণ্ডা দিন আহিলে নাইকিয়া হৈ যায়, মৰি যায়। কিন্তু এনেকৈ যদি ৰাখে বহুদিনলৈ সংগ্ৰহ কৰি ৰাখিব পাৰি আৰু আমাৰ জেগাও কম লাগে আৰু ৰাখিবলৈও ভাল, দেখিবলৈও ধুনীয়া হয়। এইবোৰ কালাৰ কৰি দিবও পাৰি বটলটো দেখাত ধুনীয়া কৰিবৰ বাবে আৰু বেছি ঠাইও নালাগে। এটা এটা মিঠাতেলৰ বটল আছিলে আৰু বটলটো গজাল এটা গৰম কৰি জুইত আমি বিন্ধা কৰি কৰি লৈছিলোঁ আৰু তাত নবাজি ফুলৰ ঠানিবোৰ দি দিছিলোঁ কেইবাটাও কালাৰ আৰু তাৰ 15-20 দিন পিছতে উখা মেলিছে আৰু মাজে মাজে পানী দি থাকিব লাগিব। সেয়া চব কি সুন্দৰ হৈছে আৰু হেং কৰি থ'লে বস্তুটো সংগ্ৰহটো ভাল হয়, দেখিবলৈও ভাল হয় আৰু টাপ কিনাৰ পৰা আমাৰ পইচাও ৰাহি হয়। আমি যিহেতু তলৰ অংশটোহে টাপ কৰোঁ বুলি ভাবোঁ কিন্তু ওপৰৰ অংশ টাপ বনাব পাৰি। দেখিলে বন্ধুসকল সুন্দৰ হৈছে আৰু গিলত আমি হেং কৰি বান্ধিব পাৰোঁ বা খুঁটা কেঁচা ঘৰ যদি হয় খুঁটাটো বান্ধিব পাৰোঁ। আৰু আমি এইটোত এটা সুবিধা হয় কি পানীটো সদায় দি থাকিব নালাগে, এদিন পানী দি দিলে হয়। পানীটো যিহেতু ওলাই যাব নোৱাৰে বহুদিনলৈ পানীখিনি থাকে আৰু যেতিয়া দৰকাৰ হয় পানীটো বেছি সোজা হোৱা যেন দেখিলে তলফালে খুলি দিবও পাৰে কাৰণ সাঁফৰটো মাৰা থাকে। যাওঁ মানি প্লেণ্ট ৰোৱা হৈছে আৰু মানি প্লেণ্টটো আমি এটা সৰু টাবত দিছোঁ, টাবটোৰ তলফালে বিন্ধা আছে, আপোনালোকক দেখুৱাওঁ ৰ'ব। আচক বিন্ধাবিলাকেদি শিপা ওলাই গৈছে, দেখিছেনে? আৰু সেই শিপাই ইয়াত বটলটোত থকা পানীখিনি শুহিলাই প্ৰত্যেক দিনাখনে আমি পানী নিদিলেও হয় যিহেতু কৰ্মব্যস্ত থাকিলে সদায় দিবলৈ সময় নাথাকিবও পাৰে। একেদিনাখনে পানী সৰহকৈ দি থ'লোঁ আৰু কেতিয়াবা যদি বেছি হোৱা যেন লাগে তলফালে সাঁফৰখন খুলি পানীখিনি পেলাইও দিলোঁ। সকলো ফালৰ পৰা সুবিধা। তাৰপিছত খ্ৰীষ্টমাছ প্লাণ্ট ৰুইছোঁ, এয়া পানীখিনি চুই থাকিব টাপটোৰ তলফালে আৰু সি নিজে নিজে পানী শুহি ল'ব আৰু বেছি হোৱা যেন দেখিলে সাঁফৰ ঘৰ পানী যদি অধিক হয় সাঁফৰখন খুলি পানীখিনি আমি উলিয়াই দিব পাৰোঁ। গতিকে বন্ধুসকল আপোনালোকে আজি দেখিলে কেনেকৈ প্লাষ্টিকৰ পেলনীয়া বটলৰ পৰা আমি সুন্দৰ টাপ পাব পাৰোঁ। ইয়াৰ উপকাৰ আমাৰ 3-4টা হয়। বটলখিনি পেলাই দিলে আৱৰ্জনা হয়, আৱৰ্জনাৰ পৰা আমি ৰেহাই পালোঁ আৰু টাপ কিনাৰ পৰা আমাৰ পইচা বাচিল আৰু সংগ্ৰহ কৰি ৰখাটো সহায়ক হয়। ধন্যবাদ।